কবিতাটোৰ শিৰোনাম নিষ্ফল ফলৰ ফলাফল। নিষ্ফল ফলৰ ফলাফল, আবেগৰ গছপুলি, তাতে আৰোপিত দেহতত্ব, তাতে হাড় পানীৰ হাড় পানী, পোতা পুখুৰীৰ চকু পানী, বাঢ়িল বাঢ়িল বাঢ়ি আহিল গছপুলি পাচুতি ডালেৰে, জাতিস্কাৰ পাত ফুলেৰে। প্ৰথমটি ডালত ফুলিল গ্ৰীষ্মৰ জোখাৰে ফুল, দ্বিতীয়টিত বৰ্ষাৰ, তৃতীয়টিত শৰতৰ জোখাৰে ৰাতিৰ ফুলবোৰ, চতুৰ্থটিত হেমন্তৰ হালধীয়া সমগ্ৰ, পঞ্চম ডালত ফুলিল শীতৰ খুঠ বগা হাহাকাৰ। আৰু বসন্ত ঋতুৰ তেজৰ ফুলবোৰ ফুলিবলৈ ষষ্ঠটি ডাল ক'ত? আকাশেও চিঞৰিলে ক'ত ক'ত ক'ত? আবেগ আৰু আৰোপিত দেহতত্বৰ গছ, তাতে ফুলিল যি ফুল, তাতো নধৰিলে ফল। ৰোঁতাৰ হাতৰ আজলিতাই আজি নিষ্ফল ফলৰ ফলাফল। ৰোঁতাৰ হাতৰ আজলিত আজি নিষ্ফল ফলৰ ফলাফল। কবিতাৰ নাম কুৱাছাৰ ভেট। ক্ৰমশ উপঙি গৈ আছোঁ মই কুৱাছাৰ ভেটলৈ। লুণীয়া সাগৰৰ বিশালতাত পমিছে বুকু, পমিছে চকু। মোৰ চেতনাক জড় কৰি অনুজীৱৰ ৰাসায়নত জীৱন ক্ৰমোজম। নিজক ভাঙিছোঁ, নিজক কৰিছোঁ। কেতিয়াবা নৈখনেৰে, কেতিয়াবা বতাহত, কেতিয়াবা বৰষুণত। ক্ৰমশ উপঙি গৈ আছোঁ মই কুৱাছাৰ ভেটলৈ। মোৰ স্বাধীনতা, মোৰ ইতিহাস, মই মোৰ পৰা আঁতৰি গ'লোঁ। ৰাতিৰ আবেষ্টনত মোৰ শৰীৰত গজিছে নতুন সামুদ্ৰিক শব্দ, নতুন সামুদ্ৰিক গছ। এয়া মোৰ যাত্ৰা, এয়া আপোনাৰ যাত্ৰা, এয়া পৃথিৱীৰ যাত্ৰা। সময় আগলৈ গ'লেও আমি এতিয়া সময়ৰ ভাইৰাছ। আমি পলাতক, আমি উলংগ, সাগৰ আমাৰ লক্ষ্য। আমি গৈ আছোঁ উপঙি উপঙি, আমি গৈ আছোঁ নতুন কুৱাছাৰ ভেটলৈ, নতুন কুৱাছাৰ ভেটলৈ, এক সামুদ্ৰিক স্থগন। ক্ৰমশ গৈ আছোঁ মই উপঙি উপঙি, সময়ৰ নতুন ভাইৰাছ। চাৰিআলি। ধৰ্মৰ নামত মোক টুকুৰা টুকুৰ নকৰিব, তেজ ওলালে ৰঙা তেজেই ওলাব। প্ৰাচীন শিকলিৰে দাসত্বৰ বোজা দি মোক আকৌ জংঘললৈ নপঠাব। পাহৰি নাযাব, যি গৰ্ভকুণ্ঠৰ পৰা আপুনি আহিছে, সেই একে সুৰংগেৰেদি ময়ো পোহৰ বিচাৰি আহিছোঁ। কৌৰৱী কুম্ভীপাকত মোক আতি আতি নাবান্ধিব। কুন্তী ভোজত কুন্তীয়ে দুৰ্বাসাৰ আবাসনী মন্ত্ৰ আকৌ মাতিব। ইন্দ্ৰ বায়ুৰ সন্তানেৰে পাণ্ডৱ হৈ কুম্ভীপাক ভেদিব। পুৰাতন খাজোৰাহো বৰষুণে হস্ত মৈথুনৰ আদিপাত। চাৰিআলিতে উন্মোচিত কৰে পিতাইৰ পেলনীয়া আধাপোৰা বিৰিৰ আত্মকথা। চাৰিআলিত শেষ কৰোঁ। চাৰিআলিতে আৰম্ভ কৰিছিল আইৰ পিতাইৰ শৃংগাৰ চাৱনিৰ আদান প্ৰদান। চাৰিআলিত ইতিহাসে নুই কৰিব নোৱাৰা কত ৰামায়ণ মহাভাৰত হৈছে। আপুনি কি ভাবি আৰু বাটবোৰ টুকুৰা টুকুৰ কৰিব বিচাৰে? মই যি বাটেৰে যাওঁ সেই বাটেৰে আপোনালোকো আহে। মোৰ আই আৰু আপোনাৰ ভনী, আপোনাৰ পিতা আৰু মোৰ ভাইটি এইটো বাটেৰে গৈ পথাৰত ভূঁই ৰুৱে। মোৰ ছোৱালী আৰু আপোনাৰ ল'ৰা এইটো বাটেৰেই যায় বিদ্যালয়। এই বাটক লৈ জাতি ধৰ্ম বিচাৰ নকৰিব। তথাপি আপোনাৰ আৰু মোৰ চাৰিআলিতে ৰলেই মগজুত পোনপটীয়া খেলিমেলি হয়। বিচাৰ কৰোঁ কোনফালে যাম, প্ৰাচীন গুহাৰ ফালে নে পূবৰ উদয়াদিত্যৰ ফালে? পাঠ কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম 40 দিনৰ। 40 দিন বৰ কম সময়। পৃথিৱীৰ গাত হাজাৰ বছৰীয়া অসুখ।
40 দিনত একো সলনি নহয়, একো সলনি নহয়। 40 দিনত বেলি পূব ফালে ওলাই থাকিব, তেজৰ ৰং ৰঙা হৈ থাকিব। 40 দিনত একো সলনি নহয়। 40 দিনত ধৰ্মৰ আফিং বেচা মানুহবোৰ নমৰে, পুতলা ঈশ্বৰ নমৰে। হাজাৰ বছৰৰ শোষণ ইতিহাস হৈ নাযায়। 40 দিনত পুৰুষ পুৰুষ হৈ থাকিব, নাৰী নাৰী হৈ থাকিব, হিন্দু হিন্দু হৈ থাকিব, মুছলমান মুছলমান হৈ থাকিব, ঈশ্বৰ ঈশ্বৰ হৈ থাকিব, আল্লাহ আল্লাহ হৈ থাকিব, মানুহ মানুহ হৈ থাকিব। 40 দিনত একো সলনি নহয়। 40 দিনত শিশুৰ মৃত্যু হৈ থাকিব, শ্ৰমিকৰ মৃত্যু হৈ থাকিব, কৃষকৰ মৃত্যু হৈ থাকিব, মানুহৰ মৃত্যু হৈ থাকিব। 40 দিনত একো সলনি নহয়। 40 দিনত শুকান ওঁঠবোৰ ৰসাল হৈ নুঠে, ঢেলা চকুবোৰ জ্বলি নুঠে, সোমাই যোৱা পেটবোৰ ওলাই নাহে, ফাঁকি হাঁহিবোৰ লুটকৰ সাগৰ নহয়। 40 দিনত একো সলনি নহয়। 40 দিনত শিকলিবোৰ ছিগি নাযায়, কাৰাগাৰবোৰ ভাগি নাযায়, স্বাধীন নহয় ৰঙা আখৰৰ কবিতাবোৰ। 40 দিনত একো সলনি নহয়। 40 দিনত ঘূৰি নাহে ঘৰ এৰি গুচি যোৱা ডেকাটো, ঘূৰি নাহে মথাউৰিৰ দৰে খহি পৰা মাখৈ পেহীৰ ভেটিটো, ঘূৰি নাহে ভদ্ৰেশ্বৰ কাইৰ মৰি থকা হালৰ মহটো, ঘূৰি নাহে গোপাল ককাইৰ হাঁহি থকা ঘৰখন। 40 দিন বহুত কম সময়। 40 দিনত একো সলনি নহয়। 40 দিনত ভনীজনীয়ে হেৰাই নাপায় তাঁতৰ শালত হঠাৎ হেৰাই থকা গামোচাৰ ফুলপাহ। দদাইদেৱে হেৰাই নাপায় গা ধুব খোজোতে হঠাৎ হেৰাই থকা তিয়নিখন। ভাইটোৱে হেৰাই নাপায় বিহুলৈ যাব খোজোতে হঠাৎ হেৰাই থকা বিহুৱানখন। বেনু ককাই বিচাৰি নাপায় চকুলৈ নিব খোজোতে হঠাৎ হেৰাই থকা ডিঙিৰ গামোচাখন। 40 দিনত একো সলনি নহয়। 40 দিনত একো সলনি নহয়। হয়তো 40 দিনত এটা মহামাৰীয়ে বিদায় ল'ব, কিন্তু হাজাৰ বছৰ ধৰি মানুহে পুহি ৰখা মহামাৰীবোৰে কেতিয়া বিদায় ল'ব? কেতিয়া কেতিয়া কেতিয়া? উঘালি পেলোৱা শিপা। উঘালি পেলোৱা শিপা গজালি মেলিছে মোৰ বুকুৰ লোণত। উশাহ নিশাবোৰে অজ্ঞাতে কঢ়িয়াই পুৰণি মাটিৰ গোন্ধ। পাহৰিও পাহৰিব নোৱাৰা সিখন সোঁৱৰণি বিল, বিলৰ নিদ্ৰিত পানী কঢ়িয়াই ফুৰে মোৰ ধমনীৰ তেজে। মই ৰুগ্ন চৰাই এটি পুহিছোঁ গোপনে, পাখিৰ উমেৰে মোক সাৱটি ৰাখে জাৰৰ ৰাতি, পাহৰাই ৰাখে যত নিহত সপোন। তথাপিও কোনোবাই ৰিঙিয়াই মাতে মোক পথাৰৰ সিমূৰৰ পৰা। উঘালি পেলোৱা শিপা গান হৈ জ্বলে মোৰ ককাৰ চিতাত। কবিতাৰ শিৰোনাম লকডাউনৰ পিছত আমি লগ হ'ম। আপুনি য'তেই আছে কুশলে থাকক। আপুনি য'তেই আছে কুশলে থাকক। লকডাউনৰ পিছত আমি লগ হ'ম। অন্ধকাৰৰ এই ভয়াৱহ সময়বোৰ নেওচি সমস্বৰে এদিন আকৌ গাম মানুহৰ জয় গান। আজি হয়তো আপোনাৰ দৰে ময়ো খিৰিকী খুলি দীৰ্ঘদিনৰ মূৰত চাইছো নিৰ্মল আকাশ। মুক্ত মনেৰে বিচৰণ কৰা পক্ষীৰ ডেউকাত দেখিছো শান্তিৰ ৰেঙনি। সেউজীয়া দ্বীপবোৰত ভৱিষ্যতৰ উজ্জ্বল সম্ভাৱনা, বসন্ত ফুলৰ হাঁহি। এই বিধ্বস্ত বিবৰ্ণ সময়বোৰত মানুহৰ কুশল কামনাৰে মাটিৰ বুকু চহাই ময়ো ৰোপণ কৰিছো আশাৰ শস্যৰ বীজ। নিজে নিজৰ সতে বহু কথা পাতিছো, বাৰম্বাৰ নিজকে প্ৰশ্ন কৰিছো, ঈশ্বৰৰ সৃষ্টি মানুহ নে মানুহৰ সৃষ্টি ঈশ্বৰ? ধৰ্মৰ বাবে মানুহ নে মানুহৰ বাবে ধৰ্ম? আপুনি য'তেই আছে কুশলে থাকক। লকডাউনৰ পিছত লগ হ'ম। লকডাউনৰ পিছত আমি কেৱল মানুহ হ'ম, কেৱল মানুহ। খুলি পেলাম সেইবোৰ পোচাক যিবোৰ পোচাক পিন্ধিলে মানুহ হৈ পৰে বেছি নাঙঠ। লকডাউনৰ পিছত মই ৰৈ থাকিম পোচাকবিহীন এখন সেউজীয়া পৃথিৱীত। নিৰ্মল আকাশৰ তলত আপোনাক লগ পাই কৰমৰ্দন নকৰিলেও
সেই আকাংক্ষিত সাক্ষাতত আপোনাৰ হৃদয়ৰ সতে একাকাৰ কৰি দিম মোৰ হৃদয়। আপুনি য'তেই আছে কুশলে থাকক। লকডাউন শেষ হ'লেই আমি লগ হ'ম।